নমস্কাৰ বন্ধুসকল, আকৌবাৰ স্বাগতম জনাইছোঁ অৰ্জুন ডেক্স চেনেলটোৱে। তো বন্ধুসকল, আজি প্ৰশ্নবোৰ লিখিব পৰা নাই, অলপ দেৰি হৈ গ'ল আৰু লাইটো নাছিল, সেইবাবে মই আজি ডাইৰেক্ট আপোনালোকৰ কাৰণে কিতাপত পৰাই প্ৰশ্নবোৰ দি আছোঁ। আজিলৈ ভিডিঅ'টো কেনে লাগে নিশ্চয় কমেণ্ট বক্সত জনাব। আৰু আপোনাক আজি বেছি প্ৰশ্ন নিদিওঁ, বহুত দেৰি হৈ গ'ল, বহুত তাতে হৈ গ'ল। তো মাত্ৰ 8টাই প্ৰশ্ন থাকিব, 7টা মই দিম আৰু আপোনালোকৰ কাৰণে এটা থাকিব। তো বলক আজিৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া আপোনাৰ ইংলিছ আৰু অসমীয়া দুটাই আছে, যিসকল ইংলিছ মিডিয়াম তেওঁলোকক পঢ়িব পাৰিব। আশা কৰিছোঁ সকলোৱে ভিডিঅ'টো চাব। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। 1 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, 1 নম্বৰ নহয়, 11 নম্বৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ। 11 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, দুটিৰ এছআই অফ কি? ইয়াতে ইংলিছো দি আছে, আপুনি পঢ়িলেও ভালদৰে, যিসকল ইংলিছ মিডিয়ামৰ ষ্টুডেণ্ট হয় তেওঁলোকে পঢ়ি যাব। মই দুটাই কৰিব পৰা অসমক হৈ যাব, বহুত দেৰি হৈ যাব ভিডিঅ'টো। তো আপোনালোকে পঢ়ি যাব, উত্তৰটো চেমি হ'ব। 1 নম্বৰ প্ৰশ্নটো আকৌ কৰি দিছোঁ। 1 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, দুটিৰ এছআই একক কি? চাৰিটা অপশ্যন আছে, অপশ্যনবোৰ দি আছে, যদি আপুনি জানে নিশ্চয় জনাব কমেণ্ট বক্সত। উত্তৰটো মই কৈ দিছোঁ আপোনাক, উত্তৰটো এই নাম্বাৰটো মানে মিটাৰ পাৰ ছেকেণ্ড। 1 নম্বৰ প্ৰশ্নটোৰ উত্তৰ আকৌ কৈ দিছোঁ, মিটাৰ পাৰ ছেকেণ্ড। তো বলক এতিয়া 2 নম্বৰলৈ যাওক, মানে 12 নম্বৰলৈ যাওক। 12 নম্বৰ প্ৰশ্নটো হৈছে, এটা গতিশীল বস্তুৱে যিমান সময় চৰি এটা গতিশীল বস্তুৱে যেতিয়া সমান সময়ৰ ব্যৱধানত সমান দূৰত্ব অতিক্ৰম কৰে তেতিয়া ইয়াক সুষম ধীজ বুলি কোৱা হয়। ইংলিছত দি আছে, চালো সুন্দৰ ওপৰত দেখুৱাইছে। যদি আপুনি উত্তৰটো জানে তেনেহ'লে নিশ্চয় জনাব ভিডিঅ'টো পজ কৰি। 12 নম্বৰ প্ৰশ্নৰ উত্তৰটো মই কৈ দিছোঁ আপোনাক, উত্তৰটো আপোনাৰ গুটি মানে চি নাম্বাৰটো। ইংলিছত ইংলিছত আছে আপোনাৰ স্প্ৰিট। এতিয়া আপোনাৰ দুটাই আছে, ইংলিছ আৰু অসমীয়া। তো বলক এতিয়া আকৌ 13 নম্বৰলৈ যাওক, উত্তৰটো হৈছে আপোনাৰ চি নাম্বাৰটো। 13 নম্বৰটো হৈছে, বৰ আৰু হৰণ পূৰণ ফলক ধেজ বুলি কোৱা হয়। চাৰিটা অপশ্যন আছে, ইংলিছত ইংলিছতো দি আছে, আপুনি যদি উত্তৰটো জানে নিশ্চয় জনাব কমেণ্ট বক্সত। উত্তৰটো মই এতিয়া কৈ দি আছোঁ, 13 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপুনি, এইটো হ'ব চি নাম্বাৰটো, মাধ্যাকৰ্ষণ। এইটো হ'ল 3 নম্বৰ প্ৰশ্ন উত্তৰ, মানে 13 নম্বৰ প্ৰশ্ন উত্তৰ। 2 নম্বৰটো হ'ব মাধ্যাকৰ্ষণ। তেওঁলোক এতিয়া 4 নম্বৰ যাওক, আমাৰ 4 নম্বৰ প্ৰশ্নটো হৈছে, তলৰ উল্লেখিত কোনটো একক শস্য ক্ষমতা? প্ৰশ্নটো আকৌবাৰ কৈ দিছোঁ, তলত উল্লেখিত কোনটো একক শস্য ক্ষমতা? চাৰিটা অপশ্যন আছে, যিকোনো এটা হ'ব। ইংলিছত দিয়া হৈছে, ইংলিছ মিডিয়ামৰ ষ্টুডেণ্টবিলাক লগ কৰি ল'ব। চাৰিটা অপশ্যন আছে, উত্তৰটো চেমেই হ'ব ইংলিছ আৰু অসমীয়া। তো 4 নম্বৰ মানে 14 নম্বৰ প্ৰশ্নৰ উত্তৰটো মই কৈ দি আছোঁ, 14 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব আপুনি বি নাম্বাৰটো হ'ব, মানে পাৱাৰ বা ক্ষমতা। বি নাম্বাৰটো হ'ব 14 নম্বৰ প্ৰশ্নৰ উত্তৰ, বি নাম্বাৰ। তো বলক এতিয়া 15লৈ যাওক, 15 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, থাৰ্মোমিটাৰ নামৰ যন্ত্ৰটো নিম্নোক্ত কোনটো জোখা হয়? চাৰিটা অপশ্যন আছে, যিকোনো এটা হ'ব, আপুনি জাষ্ট টিক মাৰ্ক কৰিব লাগিব। যদি উত্তৰটো জানে ভিডিঅ'টো পষ্ট কৰি নিশ্চয় জনাব। 15 নম্বৰ উত্তৰটো মই কৈ দিছোঁ, উত্তৰটো হ'ব আপোনাৰ এই নাম্বাৰটো, উষ্ণতা টেম্পাৰেচাৰ। তো বলক এতিয়া 16 নম্বৰলৈ যাওক, 16 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ, শব্দ তৰংগ ঢেৰকে ঠাইতে আছে, ইয়াতে আপুনি লিখিব লাগিব। প্ৰশ্নটো আকৌবাৰ কৰিছোঁ, শব্দ তৰংগবোৰ ঢেজ, চাৰিটা অপশ্যন আছে, যিকোনো এটা হ'ব। 16 নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ব ডি নাম্বাৰটো, ওপৰৰ আটাইকেইটা, যান্ত্ৰিক তৰংগ, অনুদৈৰ্ঘ তৰংগ, চাপ তৰংগ, ওপৰৰ আটাইকেইটা। উত্তৰটো হ'ব ডি নাম্বাৰটো। তবলক এতিয়া 17 নম্বৰলৈ যাওক,
ভিডিওটো ভাল লাগিলে নিশ্চয় লাইক কৰিব পাৰে আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেওঁলোকে ৰঙা ছাবস্ক্ৰাইব লিখা জেগাত প্ৰেছ কৰক আৰু এটা ঘণ্টা আহিব এতিয়া একবাৰ টিপি দিয়ক তলৰ কেতিয়া 17 নম্বৰ ষ্টাৰ্ট কৰক 17 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ তলৰ কোনটো মাধ্যমত শব্দৰ বেগ সৰ্বোচ্চ হয় প্ৰশ্নটো কভাৰ কৰি দিছোঁ তলৰ কোনটো মাধ্যমত শব্দৰ বেগ সৰ্বোচ্চ হয় চাৰিটা অপশ্যন আছে যিকোনো এটা হওক উত্তৰটো মই কৈ দিছোঁ উত্তৰটো হ'ল এই নম্বৰটো গোটা পদাৰ্থ উত্তৰটো হ'ল এই নম্বৰটো গোটা পদাৰ্থ ধৰক আপোনালোকৰ কাৰণে এটা প্ৰশ্ন আছে যদি পানে চৰি যিসকলে উত্তৰটো পাৰিব নিশ্চয় জনাব কমেণ্ট বক্সত এইটো হ'ল আপোনালোকৰ কাৰণে প্ৰশ্ন তলৰ কোনটো স্কেলাৰ ৰাশি চাৰিটা অপশ্যন আছে তৰণ বেগ হৰণ আৰু মানে ত্ৰুটি চাৰিটা অপশ্যন আছে যিকোনো এটা হ'ব উত্তৰটো যদি পাৰে নিশ্চয় জনাব কমেণ্ট বক্সত তো আজিলৈকে মানে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' আৰু যদিহে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক ছাবস্ক্ৰাইব কৰাৰ লগতে ঘণ্টা বুটনটো বুজাই দিয়ক সকলো যিকোনো ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপুনি অতি মানে ফাৰ্ষ্ট প্ৰথমে চাব পাৰে ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব তো আজিলৈ মানে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' মোৰ ভিডিঅ' ছাবস্ক্ৰাইব নাও